নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে এনেকুৱা এটা এপ্লিকেশ্যন লৈ আহিছোঁ য'ত নেকি আপোনালোকে 1 টকা খৰচ নকৰাকৈ ঘৰতে বহি প্ৰতিদিনে 500 টকাকৈ ইনকম কৰিব পাৰিব। মই গোটেইখিনি আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাম আৰু কি এপ্লিকেশ্যন, কেনেকুৱা এপ্লিকেশ্যন আৰু কেনেকৈ আপোনালোকে তাত আৰ্নিং কৰিব, কি কৰিব লাগিব, তো গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাই যাম। গতিকে ভিডিঅ'টো আপোনালোক সম্পূৰ্ণকৈ চাব, এণ্ড ক'তো স্কিপ নকৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পায় প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু লগতে এনেকুৱা নতুন নতুন ভিডিঅ' নটিফিকেশ্যন পাই থাকিবলৈ, এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' পাই থাকিবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। তো যেতিয়া নেকি মই এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' দিম, আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব, ঠিক আছে। আৰু যিহেতু মোৰ ইউটিউব চেনেলটো 2000 ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰিবলৈ গৈ আছে, চ' প্লিজ যোনসকলে নেকি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু প্লিজ সোনকালে 2000 কৰি দিয়ক। চ' মই বহুত হেপী হ'ম আৰু আপোনালোকৰ কাৰণে মই আৰু এনেকুৱা নতুন নতুন এপ্লিকেশ্যন বা এনেকুৱা নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' মই আপোনালোকৰ কাৰণে লৈ আহিম, ঠিক আছে। তেনে বন্ধুসকল, আহকচোন আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, মই আপোনালোকক যিটো এপ্লিকেশ্যন আজি মই দেখাবলৈ গৈ আছোঁ, চ' সেই এপ্লিকেশ্যনটো খুবেই ভাল। আপোনালোকে তাৰ পৰা বহুত টকা ইনকম কৰিব পাৰিব আৰু তাত আপোনালোকে একো কৰিব নালাগে, জাষ্ট আপোনালোকে তাৰ পৰা গেম খেলিব লাগে আৰু কেনেকৈ ইনকম কৰিব লাগে গোটেইখিনি মই আপোনাক দেখাই দিম। আৰু আপোনালোকে মিনিমাম 100 টকাত আপোনালোকে উইথড্ৰ কৰিব পাৰিব। তো গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাই যাম। আপোনালোকৰ চিধা আপোনালোকে যিমানখিনি টকা আৰ্নিং কৰিব গোটেইখিনি আপোনালোকৰ নিজৰ বেংক একাউণ্টত আপোনালোকে পাই যাব, ঠিক আছে। চ' কেনেকৈ কি কৰিব লাগে গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাই যাম। গতিকে ভিডিঅ'টো ক'তো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাওক আৰু ভিডিঅ'টো চাই কেনেকুৱা প্লিজ মোক লাইক কমেণ্ট শ্বেয়াৰ কৰি পিনে জনাবলৈ নাপাহৰিব, ঠিক আছে। তেনে বন্ধুসকল, মই যিটো এপ্লিকেশ্যন মই আপোনাক ক'ব গৈছোঁ, এই এপ্লিকেশ্যনটোৰ লিংক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে, তাৰ পৰা গৈ ডাউনলোড কৰিব। তাৰ পৰা গৈ ডাউনলোড কৰিলে আপোনালোকে চাইন আপ বোনাছ 100 ৰুপিজ পাব, ঠিক আছে। যদি আপোনালোকে এনেকৈ যদি প্লে ষ্ট'ৰৰ পৰা যদি আপোনালোকে ডাউনলোড কৰে তেতিয়াহ'লে আপোনালোকে চাইন আপ বোনাছ নাপাব, তাত আপোনালোকে এক্সট্ৰাকৈ আপোনালোকে ইনভেষ্ট কৰিব লাগিব পইচা, ঠিক আছে। তো সেইকাৰণে আপোনালোকে মোৰ তলত দিয়া যিটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যিটো মোৰ লিংক দি আছে তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব, তো আপোনালোকে 100 ৰুপিজ তাৰ পৰা আপোনালোকে চাইন আপ বোনাছ পাব, ঠিক আছে। তো এপ্লিকেশ্যনটো ডাউনলোড কৰাৰ পিছত আপোনালোকে চাওক কেনেকুৱা এখন ইণ্টাৰফেচ আহিব, মই আপোনালোকক দেখাই দিছোঁ। আপোনালোকে ভিডিঅ'টো চাই যাওক। চাওক, যেতিয়া আপোনালোকে এপছটো নেকি অ'পেন কৰিব, অ'পেন কৰাৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ খোল খাব। আৰু এনেকুৱা এখন ইণ্টাৰফেচ খোল খোৱাৰ পিছত আপোনালোকৰ ইয়াত আপোনালোকৰ এটা অপশ্যন পাব, আপোনালোকৰ মোবাইল নাম্বাৰ দিবলৈ আহিব। আৰু মোবাইল নাম্বাৰ এটা দি পিনে আপোনালোকে পাছপৰ্ট এটা দি পিনে আপোনালোকে লগইনত ক্লিক কৰি দিব। লগইনত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ কি হ'ব, আপোনালোকৰ এটা OTP আহিব আৰু OTPটো আপোনালোকে বহাই দিয়াৰ পিছত আপোনালোকৰ এখন ইণ্টাৰফেচ খোল খাই যাব। চাওক ইয়াত এতিয়া চাওক, মই অলৰেডি কিমান আৰ্নিং কৰি থৈছোঁ, মই 102 টকা 50 পইচা মই অলৰেডি আৰ্নিং কৰি থোৱা আছে, ঠিক আছে। তো ইয়াৰ পৰা চাওক এইবিলাক গেম আপোনালোকে খেলি পিনে আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ আৰ্নিং কৰিব পাৰিব। আৰু আপোনালোকে চিম্পল আপোনালোকে উইথড্ৰ কৰিব হ'লে মই আপোনালোকক দেখাই দিছোঁ। চাওক ইয়াত এটা অপশ্যন আছে উইথড্ৰ বুলি, য'ত লিখা আছে উইথড্ৰত ক্লিক কৰিব। আৰু ইয়াত ক্লিক কৰাৰ পিছত চাওক এখন ইণ্টাৰফেচ আহিব। ইয়াত চাওক আপোনালোকে মিনিমাম আপোনালোকে 100 ৰুপিজ আপোনালোকে 100 টকা আপোনালোকে উইথড্ৰ কৰিব পাৰিব, ঠিক আছে, এইটো এপছৰ পৰা। তো আপোনালোকে যদি চিম্পল আপোনালোকে যদি 100ত ক্লিক কৰি পিনে আপোনালোকে যদি উইথড্ৰত ক্লিক কৰে, উইথড্ৰত ক্লিক কৰাৰ পিছত আপোনালোকৰ ইয়াত চাওক আপোনালোকৰ বেংক একাউণ্ট এড কৰিবলৈ আহিব প্ৰথমত। যিহেতু আপোনালোকে নেকি যদি বেংক একাউণ্ট এড কৰা নাই, চ' বেংক একাউণ্ট এড কৰি ল'ব, ঠিক আছে। তো বেংক একাউণ্ট এড কৰি লোৱাৰ পিছত আপোনালোকৰ তাতে আপোনালোকৰ ধুনীয়াকৈ আপোনালোকে ইয়াৰ পৰা পইচাটো উইথড্ৰ কৰিব পাৰিব। তাৰপিছত এতিয়া মই আপোনালোকক দেখাই দিম আপোনালোকে ইয়াৰ পৰা আৰ্নিং কৰিব কেনেকৈ, ঠিক আছে। মই ইয়াৰ পৰা আপোনালোকে যাওক যেতিয়া অ'পেন কৰিব আপোনালোকে ফ্ৰী বোনাছ পিছ চাইন আপ বোনাছ পাব। চাওক ইয়াত যদি মই এতিয়া ক্লিক কৰোঁ, ইয়াত অলৰেডি মোৰ চাওক ইনভাইট যদি আপোনালোকে ইনভাইট কৰে, চাওক উইথড্ৰ যদি মই ক্লিক কৰোঁ, উইথড্ৰটো মোক ক্লিক কৰিলে মই আপোনাক গোটেইখিনি ষ্টেপ বাই ষ্টেপ দেখাই দিম, ঠিক আছে। আপোনালোকে চাই যাওক, ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক, তেতিয়া আপোনালোকে গোটেইখিনি কথা বুজি পাব। আপোনালোকে যদি ৰেফাৰ কৰে, তো ৰেফাৰ কৰিলে আপোনালোকে ইয়াৰ পৰা ভাল টকা ইনকম কৰিব পাৰিব, ঠিক আছে। আপোনালোকে যিটো এপছটো যদি ৰেফাৰ কৰে, এজনক যদি আপোনালোকে হোৱাটছএপত শ্বেয়াৰ কৰে বা ফেচবুকত যদি শ্বেয়াৰ কৰে, তাত গৈ আপোনালোকে সেইজনে যদি আপুনি যাক পঠাইছে সেইজনে যদি আপোনাৰ লিংকটোৰ পৰা ডাউনলোড কৰি পিনে এপছটো যদি চলায় বা গেম খেলে, তাত আপোনালোকে চাইন আপ বোনাছ পাব, ঠিক আছে। ৰেফাৰ এণ্ড আৰ্ণ আপোনালোকে ৰেফাৰ কৰিবলৈ চাওক লিখা আছে ৰেফাৰ এণ্ড আৰ্ণ। তো ৰেফাৰ এণ্ড আৰ্ণত ক্লিক কৰিব। ৰেফাৰ এণ্ড আৰ্ণত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ য'ত শ্বেয়াৰ অপশ্যন আছে, তো চিম্পল আপোনাৰ শ্বেয়াৰ অপশ্যন আপোনাক ক্লিক কৰিব। চাওক ইয়াত লিখা আছে শ্বেয়াৰ অপশ্যন বুলি। তো শ্বেয়াৰ অপশ্যন আপোনাক ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত তাৰ পৰা আপোনালোকে ৰেফাৰ কৰিব পাৰিব, ঠিক আছে। তাৰপিছত এতিয়া চাওক আপোনালোকক মই এইখিনি এতিয়া দেখাই দিছোঁ। আপোনালোকে গেম খেলিব কেনেকৈ বা ইয়াৰ পৰা আৰ্নিং কৰিব কেনেকৈ, সেইখিনি মই আপোনালোকক এতিয়া দেখাবলৈ গৈ আছোঁ। চ' ভিডিঅ'টো আপোনালোক সম্পূৰ্ণকৈ চাই যাওক, তেতিয়া আপোনালোকে গোটেইখিনি কথা গম পাব। আৰু ভিডিঅ'টো চাই আপোনাৰ কেনেকুৱা প্লিজ মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ আপোনালোকে নাপাহৰিব, আপোনালোকৰ মতামতটো জনাব। আৰু যদি কিবা আৰু যদি জানিবলগীয়া থাকে সেইটো মোক সুধিব, মই নিশ্চয় আপোনালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে। চাওক এতিয়া আপোনালোকে গেম খেলিব কেনেকৈ বা কোনটো গেম আপোনালোকে ইয়াৰ পৰা যিকোনো গেম আপোনালোকে খেলিব পাৰে, আপোনালোকৰ ইচ্ছা। চ' মই এইটো গেম প্ৰথম মই লৈছোঁ যোনটো 3 পাতি গেমছ আছে। চ' 3 পাতি গেমটোত মই ক্লিক কৰিছোঁ। ইয়াত ক্লিক কৰাৰ পিছত ইয়াত চাওক এইখন ইণ্টাৰফেচ আছে। চ' মই য'ত প্লে নাও বুলি য'ত লিখা আছে প্লে নাওত ক্লিক কৰিছোঁ। আৰু প্লে নাওত ক্লিক কৰাৰ পিছত এখন ইণ্টাৰফেচ আহি যাব। চ' ইয়াত আপোনালোকে খেলিব পাৰিব। চাওক কেনেকৈ খেলিব লাগে মই সেইখিনি আপোনালোকক মই দেখাই দিছোঁ। আৰু আপোনালোকে বহু টকা ইয়াৰ পৰা ইনকম কৰিব পাৰিব। পাৰ ডে আপোনালোকে
500 নহয় আপোনালোকে 5000 টকালৈকে আপোনালোকে ইনকাম কৰিব পাৰিব ঠিক আছে। চ' এখন মই খেলখন আপোনাক খেলি দেখাই দিছোঁ। চাওক এতিয়া আহি গ'ল। তো মই চাল খেলিছোঁ, মই আপোনাক খেলি দেখাই দিছোঁ গোটেইখিনি, আৰু কোনে জিকে চাওক, যোনে জিকিব সি পইচাটো পাব ঠিক আছে। ইয়াত আপোনালোকে চাই যাওক গোটেইখিনি, মই আপোনাক খেলটো মই দেখাই দিছোঁ। এনেকৈ আপোনালোকে ধুনীয়াকৈ খেলিব পাৰিব। আৰু আপোনালোকৰ যদি নিজে যদি খেলিম বুলি ভাবে বা আপোনালোকে পইচা এড কৰি যদি খেলিম বুলি ভাবে, তো সেইটো খেলিব পাৰে, কোনো অসুবিধা নাই। আপোনালোকে ধুনীয়াকৈ তাৰ পৰা খেলি ল'ব পাৰে ঠিক আছে। তো আপোনালোকে গোটেইখিনি চাই যাওক, আৰু কোনে জিকিব কি কথা সেইখিনি চাওক। এতিয়া অলৰেডি এইটো খেলটো হৈ আছে, যিহেতু মই হাৰিলোঁ। এনেকৈ চাওক, মোৰ 102 টকা আছিলে, হাৰিলে। তো তাৰ ভিতৰত মই হাৰি গ'লোঁ। তো নেক্সট মই আকৌ এটা গেম খেলি দিছোঁ, মই আকৌ এবাৰ খেলি দিছোঁ ঠিক আছে। চ' ইয়াত খেলাৰ পিছত এনেকৈ মানে ধুনীয়াকৈ আপোনালোকে বেলেগ একো কৰিব নালাগে। আপোনালোকে শ্বেয়াৰ কৰিলেও কৰিব, নকৰিলেও নাই, বা কাৰোবাক ৰেফাৰ কৰিলেও কৰিব। যদি কৰে আপোনালোকৰ তাৰ পৰা আপোনালোকে বেছি টকা আৰ্নিং কৰিব পাৰিব ঠিক আছে। যদি নকৰে আপোনালোকে ধৰক কম টকা ইনকাম কৰিব পাৰিব। চাওক এনেকৈ খেলাৰ পিছত আপোনালোকে ইয়াৰ পৰা ধুনীয়াকৈ আপোনালোকে যিমান টকা আৰ্নিং কৰিব ইয়াত ওপৰত দেখাই থাকিব ঠিক আছে। ইয়াত আপোনালোকে যদি পইচা যদি এড কৰিব বিচাৰিছে, ইয়াত আপোনালোকে চিম্পল ইয়াত ক্লিক কৰি দিব। এই চাওক আপোনালোকে মিনিমাম আপোনালোকে যদি 100 টকা যদি পে' কৰে, আপোনালোকে যদি 100 টকা যদি ইনভেষ্ট কৰে, তাত আপোনালোকে 5% আপোনালোকে বোনাছ পাব ঠিক আছে। চাওক ইয়াত গোটেইখিনি আপোনালোক দেখাই আছে, ইয়াত গোটেইখিনি ইয়াত হেৰি কৰা আছে। আপোনালোকে যিমান পে' কৰিব তাত আপোনালোকে বোনাছটো এক্সট্ৰা বোনাছ পাব। আপোনালোকে 100 টকা কৰিলে 105 টকা পাব, তেনেকুৱা আপোনালোকৰ বোনাছ চিষ্টেম দিব। তো এপছটোৰ পৰা আপোনালোকে বহুত টকা আপোনালোকে ইনকাম কৰিব পাৰে। আৰু লগতে আপোনালোকে চাওক লাকি স্পিন আছে, আপোনালোকে যে চাওক লাকি স্পিনত যদি মই ক্লিক কৰোঁ, চাওক এখন ঘূৰিছে। এতিয়া যিমান নহ'লেও আপোনালোকে ইয়াৰ পৰা কইন পাবলৈ সক্ষম হ'ব। চাওক মই এতিয়া চাওক ইমানখিনি পাই গ'লোঁ ঠিক আছে। তেনেকৈ আপোনালোকে ইয়াৰ পৰা বহুত টকা আপোনালোকে ইনকাম কৰিব পাৰিব। ইজিলি আপোনালোকে ইয়াৰ পৰা ইনকাম কৰিব, কোনো আপোনালোকে পইচা খৰচ কৰিব নালাগে। আপোনালোকে যোনটো ফাৰ্ষ্ট ফ্ৰী চাইন আপ বোনাছ পাব, সেই পৰা আপোনালোকে বহুত টকা ইনকাম কৰিব পাৰিব ঠিক আছে। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। আৰু এনেকৈ নতুন নতুন ভিডিঅ' নটিফিকেশ্যন পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। আৰু এই এপছটোৰ লিংক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি আছে, তাৰ পৰা আপোনালোকে ধুনীয়াকৈ ডাউনলোড কৰি ল'ব ঠিক আছে। এনেকুৱা নতুন নতুন ভিডিঅ' নটিফিকেশ্যন পাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাষত থকা বেল আইকনটো দবাই অলটো প্ৰেছ কৰি দিব। যেতিয়া নেকি মই এনেকুৱা নতুন নতুন ইনফৰমেশ্যন ভিডিঅ' দিম, চ' পোনপ্ৰথমে আপোনালোকে চাবলৈ পাব ঠিক আছে। তেন্তে বন্ধুসকল আজিলৈ ইমানে, পুনৰ নতুন ভিডিঅ' সৈতে মই আপোনালোকক কওঁ আজিলৈ বাই।